কবিতা যাৰ গানৰ ধুমুহাত অস্থিৰ হওঁ। যাৰ গানৰ ধুমুহাত অস্থিৰ হওঁ, খুলি থওঁ দুখৰ সকলো পোচাক, কামনা কৰোঁ ৰঙীন ফুঁৱৰাৰ দৰে, ভালপোৱাৰ মোহনীয়তাবোৰো তোমাৰেই বাবে। মনৰ গোপন কোণত সাঁচি থোৱা প্ৰশ্নবোৰ উঠলি থাকে, ইমান গোপনীয় কি কথা থাকিব পাৰে, যিবোৰ হিয়াৰ মাজতে উমলি থাকে। যি কথা ক'ব বিচাৰে অথচ ক'বওতো নোৱাৰে, জানো নহয় তাৰ সমিধান কোনেও দিব নোৱাৰে। সেইবাবেইতো মেটমৰা হেঁপাহবোৰ বুকুৰ গোপন কোণতে লুকাই থাকে। তোমাৰ প্ৰতিটো গানৰ কলিতেই প্ৰাণ পাওঁ, প্ৰতিটো ঋতুতেই বসন্ত বিচাৰি পাওঁ। যেন মই এখিলা শুকান সৰাপাত, তোমাৰ গানতে যেন সেউজীয়া বিচাৰি পাওঁ। যাৰ গানৰ ধুমুহাত অস্থিৰ হওঁ, জীৱনৰ সেন্দুৰীয়া পথেৰে গৈ থাকা তুমি, তোমাক আমনি কৰাৰ হেঁপাহ মোৰ নাই, বা চুই চোৱাৰ হেঁপাহো মোৰ নাই। মাথো এবাৰ সমুখৰ পৰা চোৱাৰহে হেঁপাহ আছে। সেয়ে লিখিলোঁ কবিতা এটি তোমাৰ নামত, জ্বলাও হিয়াত এগছি প্ৰেমৰ চাকি তোমাৰেই নামত। খোদিত কৰোঁ বুকুৰ দেৱালত যাতনাহীন দিনৰ শিলালিপি, যাৰ গানৰ ধুমুহাত অস্থিৰ হওঁ। সকলোৰে নীলা ৰঙৰ ভাল পোৱাবোৰ তোমাৰেই নামত, যাৰ গানৰ ধুমুহাত অস্থিৰ হওঁ। আমি সকলো অস্থিৰ হওঁ জুবিন গাৰ্গ তোমাৰ গানত।